নিশ্চয় এইটোৰ ক্ষেত্ৰত বহুতখিনি ৰিচাৰ্চ ৱৰ্ক অলৰেডি হৈ আছে, বা মই জেনেৰেলাইজ কৰিছোঁ সৰ্বসাধাৰণ ৰাইজক এইটো কথা মই ক'ব খুজিছোঁ যে যিটো কথা কোৱা হৈছে এইটো আচলতে ডিপ কুল, যদি বহুত ঠাণ্ডা থাকে, বহুত ঠাণ্ডা হয় তেতিয়াহ'লে এই ধৰণৰ এফেক্ট হ'ব পাৰে। কেনেকুৱা যে এলকহলে আমাৰ কি কৰে, ফেচো ডাইলেট কৰে, মানে আমাৰ যিবিলাক শিৰা উপশিৰা আছে সেইবিলাকক ডাইলুট কৰি দিয়ে, এক নম্বৰ কথা। দুই নম্বৰ কথা, বহুত ঠাণ্ডাত যেতিয়া ড্ৰিংকছ কৰা হয় তেতিয়া হাইপ'থাইৰেমিয়া হ'ব পাৰে, যে কি টেম্পাৰেচাৰটো কমি যাব পাৰে। কিন্তু সেইটো কাৰণে হয়তো তেওঁলোকে এইধৰণে কৈছে কথাটো, যে অতিপাত ঠাণ্ডাত আমি আচলতে এলকহল সেৱন কৰাটো বেয়া, সুৰা সেৱন কৰাটো বেয়া, এইটো কাৰণে যে তাৰ পৰা হাইপ'থাইৰেমিয়া হ'ব পাৰে, বা হাইপ'থাইৰেমিয়া হোৱাৰ লগে লগে মানুহজনৰ শ্বাস প্ৰশ্বাস বা ব্লাড চাৰ্কুলেশ্যনত প্ৰব্লেম হ'ব পাৰে। আৰু এইটো এটা চাইণ্টিফিক কজ আছে, কিন্তু যিকোনো আমাৰ জেনেৰেলি আমাৰ অসম হওক বা ভাৰতবৰ্ষত হওক ঠাণ্ডা যিটো আছে সেই ঠাণ্ডাটো আমাৰ মাইনাছত নাযায়, জেনেৰেলি মাইনাছৰ ওপৰতে থাকে, কেতিয়াবাহে কিছুমান দেলহি বা আমি কেতিয়াবা দেখিবলৈ পাইছোঁ, কিন্তু যেনে নৰ্মেল টেম্পাৰেচাৰত ই বেছি এটা এফেক্ট কৰাৰ দেখা নাযায়। কিন্তু হয়তো চৰকাৰে এইধৰণেও চাৰ্কুলাৰ দিব পাৰে যে যাতে এই ঠাণ্ডাত এই ধৰণৰ সুৰা সেৱন কৰি যাতে কোনো মৃত্যুমুখত নপৰে, সুৰা সেৱন কৰাৰ ফলত যাতে কাৰোবাৰ ছাইড এফেক্ট নহয়, সুৰা সেৱন কৰাৰ ফলত যাতে আনুষংগিক বেমাৰবিলাকে গা কৰি নুঠে সেইটো ক্ষেত্ৰত কৈছে। গতিকে নিশ্চয় ইয়াত এটা স্বাস্থ্যসন্মত ধাৰণা বা মেছেজ আছে, গতিকে এই ক্ষেত্ৰত যিমান পৰা যায় সুৰা সেৱনটো কম কৰিলে ভাল হ'ব নালাগে, কাৰণ আমাৰ ইয়াত যিটো টেম্পাৰেচাৰ আছে এইটো বিয়াৰেবল, আনবিয়াৰেবল নহয়। কিন্তু আমি দেখিবলৈ পাইছোঁ যে আমেৰিকাত এতিয়া প্ৰায় -15, -10 এনেকুৱা হৈ আছে, গতিকে সেইবিলাক ক্ষেত্ৰত যদি অতিপাত ঠাণ্ডাৰ মাজত সেৱন কৰে তেতিয়া হয়তো প্ৰব্লেম হ'ব পাৰে। গতিকে আমাৰ কিন্তু এটা ওলোটা ধাৰণা আছে, বা আগৰ পৰা বহুতো মানুহৰ ধাৰণা আছে যে এলকহল সেৱন কৰিলে মানুহৰ গাটো গৰম উঠে আৰু সেইকাৰণে বহুতে ঠাণ্ডাত এলকহল সেৱন কৰিব খোজে, কিন্তু ইয়াৰ কিন্তু চাইণ্টিফিক কষ্ট কিন্তু ওলোটা।